এটা খবৰ বাজপাই ভৱনক কেন্দ্ৰ কৰি খবৰটো হাত বজাৰ পিছত অনাহকত বাজপাই ভৱনলৈ নাহিব এইদৰে ভাইৰেল হৈছিল খবৰটো কোনোবাই মহিলাৰ ক্ষেত্ৰত এই নিষেধাজ্ঞা বুলি ব্যাখ্যা কৰিলে কোনোবাই কৰিলে সকলোকে হাঙুৰি ভাইৰেল হৈ পৰিল খবৰটো লগালগে বিৰোধীৰ আক্ৰমণ চলিল শাসক পক্ষৰ ওপৰত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া সভাপতি ভূপেন বৰা মহিলা কংগ্ৰেছৰ নেত্ৰী মীৰা বৰঠাকুৰৰ তীব্ৰ বাক্যবান বিজেপিৰ বিৰুদ্ধে মানুহৰ এটা দুমুখীয়া কেৰেক্টাৰ থাকে তেনেকৈ বিজেপি নেতাবিলাকৰ কিবা বেলেগ কেৰেক্টাৰ হয় নেকি ৰাতি যিটো মানে জেকিল এণ্ড হাইড বুলি কোৱা হয় যে দিনত এটা বেলেগ স্বভাৱ ৰাতি বেলেগ এটা স্বভাৱ হয় এইটো প্ৰশ্নই সকলোৱে আজি তুলিব যে বিজেপিৰ নেতাসকলে ৰাতি ন 7 বজাৰ পিছত মহিলাক দেখিলে তেওঁলোকৰ কিবা হয় নেকি আমাৰ পি এ চিৰ 4গৰাকী মহিলা নেত্ৰী আছে আৰু আমাৰ সভাবিলাক প্ৰায়ে সন্ধ্যা হয় এতিয়া আমি কিয় কৰিব পাৰোঁ আমাৰ কোৰ কমিটিৰ নেত্ৰীসকলকো লৈ 7টা বজাৰ পিছত ৰাতি ভৱনৰ মিটিং আৰু বিজেপিয়ে কিয় 7 বজাৰ পাছত মহিলাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে এই কথা মই ব্যাখ্যা কৰিবলৈ টান হ'ব যিহেতু তেওঁলোকে তাতেই ক'লে যে 7টা বজাৰ পিছত তোমালোক ইয়াত নাহিবা অপকৰ্ম হ'ব পাৰে তোমালোকৰ লগত অনৈতিক কিবা কথা হ'ব পাৰে আৰু এই কাৰ্যালয়টো যেতিয়া বনাইছে এই কাৰ্যালয়টো আজি আপোনালোকে লিখি ৰাখি থৈ দিয়ক এইটো আফটাৰ দিছ গভৰ্ণমেণ্ট এইটো ভূত বাংলা হ'ব আৰু এইটোত অপকৰ্মৰ চিণ্ডিকেট কৰিবলৈও তাত নাযায় কাৰণ এইটোতো অপকৰ্ম যেতিয়া চলি থাকে তাত মানে এটা বেয়া দৃষ্টিত থাকে ধুমুহাৰ দৰে আক্ৰমণৰ সন্মুখীন হোৱা বাজপাই ভৱনকো কোবালে খবৰটোৱে বাজপাই ভৱনত সংবাদমেল সম্বোধন কৰি মুখপাত্ৰ লক্ষ্য কোঁৱৰ জানকী খাউণ্ডে খণ্ডন কৰিলে এই বাতৰি দাবী কৰিলে এই খবৰ ভুৱা ভিত্তিহীন মহিলাক লৈ নাই কোনো নিষেধাজ্ঞা মুখ্য কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনত সন্ধিয়া 7 বজাৰ পাছত মহিলাৰ প্ৰৱেশ নিষিদ্ধ বুলি যি এক ভিত্তিহীন বাতৰি প্ৰকাশ হৈছে এই বাতৰিটোক আমি গৰিহণা দিছোঁ মন্ত্ৰী পীযুষ হাজৰিকায়ো নাকচ কৰিলে এই বাতৰিৰ সত্যতা ক'লে এয়া উৰা বাতৰি এইটো মই জনাত মিছা কথা মই জনাততো মিছা কথা মই এতিয়ালৈকে একো দেখা নাই কিন্তু আজি ৰাতিপুৱাৰ পৰা চৰ্চা হৈ আছে মই দুই এজন ব্যক্তিক সুধিলোঁ কোনোৱে নাজানো বুলি কৈছে ক'ৰবাত আপোনালোকৰ হাতত আছে নেকি কিবা অৰ্ডাৰটোৰে যদি কিবা অৰ্ডাৰ কপি আছে গুহাৰী আছে মোকো যদি দিয়ে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিম মই এতিয়ালৈকে পোৱা নাই সৌসিদিনা ইন্দ্ৰাণী তহবিলদাৰৰ ঘটনাত মুখ খুলি মহিলাসকল সাৱধানে থাকিব লাগিব বুলি যুক্তি দিয়া মহিলা মৰ্চাৰ সভানেত্ৰী আঙুৰলতা ডেকাই আকৌ এবাৰ সাংবাদিককে দিবলৈ আহিল নীতি শিক্ষা বাজপাই ভৱনত নাৰী সুৰক্ষাক লৈ কোনো নিষেধাজ্ঞা নাই বুলি দাবী কৰিবলৈ গৈ সাংবাদিকৰ সাংবাদিকতাকে আখ্যা দিলে সন্দেহজনক মই ভাবোঁ যে কিবা এটা এনেকুৱা ধৰণৰ সমালোচনা কৰাৰ আগত মই ভাবোঁ যে এটা নিশ্চিত নিশ্চিত হৈ ল'ব লাগে বাতৰিটোৰ ওপৰত কাৰণ আমি সকলোৱে জানো বা মই নিজেও ব্যক্তিগতভাৱে যিমান দূৰ জানো কৰ কমিটিত যিবিলাক কথা আলোচনা হয় সেইবিলাক কেতিয়াও আমাৰ বাহিৰত প্ৰকাশ কৰা নহয় গতিকে এই ধৰণৰ বাতৰি সম্পূৰ্ণ ভিত্তিহীন গতিকে এই বিষয়টো ইয়াতে সামৰিব লাগে একে সময়তে বাতৰিৰ ধুমুহাৰ কোব ইমানেই বেছি হ'ল যে সাংবাদিকে সোধাৰ লগে লগে ডিঙিৰে তোলা হৈ পৰিল ভৱেশ কলিতা প্ৰথমে ভুৱা বাতৰি বুলি কৈ শেষত ক'লে এয়া কংগ্ৰেছৰ প্ৰপাগাণ্ডা কোনে কৈছে আপুনি কৈছে নেকি মইতো পাৰ্টি বেছি মই নাজানো ক'ত পালে আপোনালোকে তুমি কোন চেনেল হয় কোনে কোন সম্প্ৰচাৰ কোন চেনেল কৈছে ন কোনে কৈছে আমাৰ কোনে কৈছে দলৰ কোনে কৈছে মইতো প্ৰেচিডেণ্ট ন শুনক মই প্ৰেচিডেণ্ট প্ৰেচিডেণ্টে ষ্টেটমেণ্ট দিয়ে অনৰ্থক আমাৰ পাৰ্টি বদনাম কৰাৰ কাৰণে কিছুমান সংবাদ মানুহ লাগি পৰিছে আনহাতে এই বাতৰি বেয়া পোৱা নাই জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকনে প্ৰশান্ত ফুকনৰ মতে এই সিদ্ধান্ত প্ৰয়োজনীয় সিদ্ধান্ত অনাহকত ভিৰ কৰিলে পিছলিব পাৰে ভৰি জিভা সঁচা হওক মিছা হওক কোনোবাই যদি কিবা এটা কয় অলপ অসুবিধা হয় মানসিকভাৱেও হেৰি হয় ৰাইজৰ মাজতো এটা বেয়া এটাই হৈ হয় সেইকাৰণে কোৰ কমিটিয়ে যিটো কৈছে ভাল সিদ্ধান্ত লৈছে আৰু সেই সিদ্ধান্ত মতে ডিচিপ্লিন এটা মেইনটেইন কৰি চলাৰ দল আমি সেইটো কৰিব লাগে ক'ৰবাত কোনোবা যদি ভৰি পিছল খায় ক'ৰবাত সেই কথাবিলাক চাইহে এইটো সুন্দৰভাৱে কৰাৰ এটা ব্যৱস্থা কৰিছে স্বীকাৰ অস্বীকাৰ সুকীয়া কথা কিন্তু এটা ভাইৰেল খবৰক লৈ ব্যস্ত হোৱা দেখা গ'ল শাসক বিৰোধী কিন্তু প্ৰশান্ত ফুকনে কোৱাৰ দৰে সঁচাকৈ অনুশাসন নিয়মানুৱৰ্তিতাৰ বাবে প্ৰয়োজন নেকি প্ৰকৃততে ভাইৰেল খবৰটোৰ দৰে বাজপাই ভৱনৰ কঠোৰ সিদ্ধান্তৰ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট